Hello friends, welcome back my YouTube channel. Aji aro eta video apnalokor sole loi aisu oil india aru sakori ulaise to apnaloke apply koribo pare eta dekha ase apnaloke format bila kiman lagibo apnalokor photo size kima signature size kiman hokolu kini dekha ase eta apnar helpline number dia ase apni keta baja bitor contact koribo paribo tende polom nokori video to start korobo lo aji advertisement bilak dekha ase apnalokor iti ki ki trait ase to apnalokor district dia ase dibrugor tinsukia soraideo tenega orunachal sanglang ekhini district or apply koribo paribo number 1 to apnar diesel mechanic dia ase 89 ta post fitter dia ase 188 ta post welder sota post mechanic instrument 24 ta post enake bahut trader bibhinna dhoronor trader bahut keta post ulaise apnaloke g2 post pohi rakhise to apnaloke apply kori dibo pare aru ebar beshi beshi post laise to apnaloke etu apply kori dibo jehetu apnalokor e january mah tu 30 tarikh last date to tar agote apnaloke apply kori dibo pare yet dekha ase apnalor grade 3 apnalokor pay to dia ase 26600 taka ba 90000 loke ekhini apnalokor likha ase ki ki pass kora hobo lagibo aru ki ki extra qualification lagibo ekhini tasot grade 5 or apnalor dia ase etu dekha ase 32000 pura 124000 to yato apnalokor qualification diploma ki ki lagibo bsc poha nursing poha hokolu dhoronor mane apnalokor graduate kora bibhinna dhoronor sector belek belek apnaloke yat apply koribo paribo at ds apnalokor unreserved st sc obc ncl or kiman kiman post at apnalokor khali ase ba apnaloke apply koribo pare আপনালোকৰ ইয়াত দিয়া আছে যেহেতু এই সিলেকশনো পাব আপনালোকে ইয়াত দিয়া আছে আপনালোকে নিশ্চয় চাব পাৰিব সকলোখিনি আপনালোকে এপ্লাই কৰিলে আপনালোকৰ পিডিএফ পাই যাব তো পিডিএফতে গুটে ফুল ডিটেইলস দিয়া আছে তো আপনালোকে যিমান পারে যেতিয়াই পারে আপনালোকে ওচৰৰে কম্পিউটাৰ সেন্টাৰত গৈ কিনে আপনালোকে এপ্লাই কৰিবলৈ নাপাহৰিব ঠিক আছে বয়কৰ যেটো কলুৱে আপোনালোকৰ এজ ইলেকচনো দিয়া আছে আৰু আপোনালোকৰ ইয়াত সিবিটি এক্সাম যেটো হ'ব আপোনালোকৰ এসটি এসসি কিমান পার্সেন্টেজ হ'ব লাগিব ওবিসি কিমান পার্সেন্টেজ পাব লাগিব সকলোখিনি দিয়া আছে আৰু আপোনালোকৰ ইয়াত আহিব ইংলিছ ল্যাংগুৱেজ জেনেৰেল নলেজ 20% ৰিজনিং 20% বাকি টেকনিক্যাল নলেজ অফ 60% আপোনালোকৰ সিবিটি এক্সাম 2 ঘণ্টা হ'ব তো 2 ঘণ্টাৰ ভিতৰত আপোনালোকে এখিনি কমপ্লিট কৰিব লাগিব তাৰ পিছত আপোনালোকৰ ইয়াত দিছে কম্পালসৰি ভ্যালিড ডকুমেন্ট আপোনালোকৰ যিখিনি ডকুমেন্টছ আছে এখিনি ভ্যালিডিটি হ'ব লাগিব আৰু কি কি ডকুমেন্টছ লাগিব এখিনি সকলোখিনি আপোনালোকে ইয়াত দেখা আছে আপোনালোকে ভিডিও বিলাক পোষ্ট কৰি আপোনালোকে ভালদৰে পঢ়িব আৰু তেতিয়া আপোনালোকে নিশ্চয় গম পাব তো আপোনালোকক কি কি থাকিব লাগিব বা কি কি ভ্যালিডিটি থাকিব লাগিব ডকুমেণ্টছ বিলাকৰ সম্পূৰ্ণ দিয়া আছে আপোনালোকে যিমান পাৰে ভালদৰে চাই ল'ব তাৰ এপ্লাই কৰি দিব ঠিক আছে আৰু এতিয়া আপোনালোকৰ ইয়াত ভালেখিনি হেৰি আপোনালোকৰ এইখিনি দিয়া আছে চাওক তাৰপিছত আপোনালোকৰ কোম্পানী ভেলিড ডকুমেণ্ট যি আছে কোম্পানী ভেলিড ডকুমেণ্ট তাৰপিছত আপোনালোকৰ মেডিকেল এপইণ্টমেণ্ট জেনেৰেল বহুতখিনি আছে আপোনালোকে ইমানখিনিতো ক'লে ভিডিঅ'টো বেছি লং হৈ যাব তো সেইবাবে শ্বৰ্টকৈ মই আপোনালোকক কৈ দিলোঁ আপোনালোকে অতি সোনকালে এপ্লাই কৰি দিয়ক আৰু কি কি আছে আপোনালোকৰ পিডিএফটো অলৰেডি পাই যাব তেন্তে পলম নকৰিব আৰু ভিডিঅ'টো কেনে পালে লাইক এটা কৰি দিব কমেণ্ট কৰিব নাপাহৰিব তেন্তে আজিলৈ ধন্যবাদ